হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু গাঞ্জা ষ্টাডি চেণ্টাৰ হাইস্কুল ডেট সম্বন্ধীয় এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক অৱগত কৰিবলৈ লৈছোঁ অলপ আগতে মই হাইস্কুল ডেটৰ যি গ্ৰেছ আৰু নন গ্ৰেছৰ সেই কেছটোৰ যিটো পৰৱৰ্তী শুনানি সম্বন্ধীয় এটা ভিডিঅ' আগবঢ়াইছিলোঁ আৰু তাত স্পষ্টভাৱে উল্লেখ কৰিছিলোঁ যে পোন্ধৰ ডিচেম্বৰ তাৰিখে তাৰ শুনানি আছে কিন্তু মই তাৰ পিছতে বহু ঠাইত খবৰ লৈ এটা নিশ্চিত সিদ্ধান্তৰে উপনীত হ'ব পাৰিলোঁ যে সেই খবৰটো যিটো আগন্তক পোন্ধৰ ডিচেম্বৰ তাৰিখত হিয়াৰিং হ'ব সেই হিয়াৰিঙত বহুখিনি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব গতিকে এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'ব গতিকে আপোনালোকে ভিডিঅ'টোত এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে মই এই ভিডিঅ'টোৰ মূল কথাখিনি ক'ব বিচাৰিছোঁ যে আপোনালোকে সকলোৱে অৱগত যে হাইস্কুলটোৰ যি গ্ৰেছ আৰু নন গ্ৰেছৰ আজিৰ হিয়াৰিং আছিলে সেই হিয়াৰিংটো আবেলিমানত বহু যুক্তি তেওঁলোকে আগবঢ়ালে আৰু গ্ৰেছসকলৰ ফালৰ পৰা যি ডিচেম্বৰৰ এক তাৰিখে এটা কেছ কৰিছিলে আৰু সেই কেচটো পাঁচ ডিচেম্বৰ তাৰিখে ৰেজিষ্ট্ৰেশ্যন হৈছিলে আৰু সেই কেছটোৰে আজি যিখন শুনানি হ'ল সেই শুনানিকালৰ অন্তত সেই কেচটো যে গ্ৰেজসকলে দিয়া বা গ্ৰেছ প্ৰাৰ্থীসকলে দিয়া কেছটো আজি ডিছপ'জ হ'ল অৰ্থাৎ সেই কেছটোৰ আজি মীমাংসা হৈ গ'ল তাৰমানে গ্ৰেছসকলে কোনো ধৰণৰ যুক্তিপূৰ্ণ এটা সঠিক যুক্তি তেওঁলোকে আগবঢ়াব পৰা নাই চাগে তো আজি সেই গ্ৰেছসকলে যিখিনি যিটো কেছ কৰিছিলে সেই কেছটো আজি মীমাংসা হৈ গ'ল কিন্তু আপোনালোকে ভাবিছে যে গ্ৰেছসকলে দিয়া কেছটো যদি মীমাংসা হ'ল তেতিয়াহ'লে ফাইনেল যিটো অৰ্ডাৰ সেই অৰ্ডাৰটো নোলালে কিয় কেছটো পিছুৱাব লগা হ'ল কিয় তে এতিয়া আপোনালোকে সকলোৱে অৱগত যে মাত্ৰ এটা পাৰ্টীয়ে কেছ কৰিছিলে গ্ৰেছসকলে এক তাৰিখৰ পিছতো গ্ৰেছ পোৱা প্ৰাৰ্থীসকলৰ মাজৰ পৰা আৰু দুটা গ্ৰুপে কেচ কৰিলে কিন্তু সেই কেচটো এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন হোৱা নাই গতিকে আদালতৰ ফালৰ পৰা কোৱা হৈছে সেই কেছ দুটা যদি ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত অৰ্থাৎ পোন্ধৰ তাৰিখত সেই কেছ দুটা নিষ্পত্তি হ'ব আৰু লগে লগে গ্ৰেছ আৰু নন গ্ৰেছৰ যিটো ৰায় সেইটো এটা ফাইনেল সিদ্ধান্তত উপনীত হ'ব গতিকে এইটো এটা খুবেই ভাল খবৰ কাৰণ এই কেছটো যিমান দিনলৈ মীমাংসা নহয় সিমান দিনলৈ কিন্তু যিটো হাইস্কুলৰ প্ৰভিজনেল মেৰিট লিষ্ট সেইটো কেতিয়াও প্ৰকাশ নাপায় গতিকে এই কেছটো মীমাংসা হোৱাৰ লগত হাইস্কুলৰ যি এপইণ্টমেণ্ট প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৰ বহুখিনি কথা জড়িত হৈ আছে অকল হাইস্কুলেই নহয় কাৰণ এল পি আৰু ইউ পিৰ যিখিনি এপইণ্টমেণ্ট প্ৰচেছ সেই এল পি আৰু ইউ পিৰ এপইণ্টমেণ্ট প্ৰচেছত এই কেচটোৰ লগত কিছু হ'লেও সাঙৰ খাব কিয়নো প্ৰথমতে হাইস্কুলৰ এপইণ্টমেণ্ট তাৰপিছত এম ই স্কুল তাৰপিছত এল পি স্কুল এনেকুৱাকৈ যদি এপইণ্টমেণ্ট দিয়া হয় তেতিয়াহ'লে বহুখিনি প্ৰাৰ্থীয়ে এইবাৰ চাকৰিটো পাবলৈ সক্ষম হ'ব গতিকে আশা কৰিম আগন্তক পোন্ধৰ ডিচেম্বৰ তাৰিখে যাতে এই গ্ৰেছ আৰু নন গ্ৰেছৰ কেছটোৰ এটা সঠিক মীমাংসা হয় আৰু যোগ্যজনে যাতে নিয়াই পায় গতিকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এইখিনি কথা জনাব বিচাৰিছোঁ আৰু আপোনালোকে নিশ্চয় অৱগত হৈ থাকক যে পোন্ধৰ ডিচেম্বৰ তাৰিখে হাইস্কো ডেটৰ গ্ৰেছ আৰু নন গ্ৰেছৰ সেই কেছটোৰ এটা সঠিক মীমাংসা হ'ব বুলি আমি সকলোৱে আশাবাদী গতিকে আজিলৈ ইমানেই থেংক ইউ থেংক ইউ ফৰ ৱাশ্বিং জয় অসম